ইয়াৰ দ্বাৰা তুমি এখন কাগজৰ চিলা চুম্বকৰ সহায়ত বায়ুত ভাহি থকাকৈ থ'ব পাৰিবা। ইয়াৰ বাবে তোমাক লাগিব এপাত পুৰণি ৰাবাৰ চেণ্ডেল, সূতা, চুম্বক, পেপাৰ ক্লিপ আৰু অন্যান্য বস্তু। প্ৰথমতে এখন ৰঙীন কাগজৰ অকণি চিলা বনোৱা। এটা বগা অংশত আঠা লগোৱা আৰু আঠা শুকোৱাৰ আগতেই তাত এটা পেপাৰ ক্লিপ লগোৱা। এতিয়া এডাল সূতা পেপাৰ ক্লিপত গাঁঠি মাৰি দিয়া আৰু চিলাখনৰ ওপৰত আন এখন চিলা আঠা লগাই দিয়া, যাতে দুখন চিলাৰ মাজত এটা ক্লিপ থাকে। এতিয়া ৰাবাৰ চেণ্ডেল পাতত ফুটা কৰি তাত এডাল পেঞ্চিল থিয় কৰোৱা। দুটা ৰিং চুম্বক পেঞ্চিলডালত লগোৱা, যাতে ইটোৰ লগত সেইটো লাগি থাকে। এতিয়া এটা পুতলা বনাই তাক চেণ্ডেলৰ ইটো মূৰত গুজি দিয়া আৰু চিলাৰ সূতাডাল পুতলাটোৰ হাতখনত বান্ধি দিয়া আৰু আনটো মূৰ চুম্বকৰ ওচৰলৈ আনা, যাতে চুম্বক আৰু চিলাৰ মাজত সৰু ফাঁক থাকে। চিলাত থকা পেপাৰ ক্লিপটোক চুম্বককেইটা টানিব, যাৰ ফলত চিলাখন আমি বতাহত ভাহি থকা দেখোঁ। সেইটো ৱাও নহয়নে?